তিনিদিনীয়া শ্বিলঙৰ যাত্ৰা, গৈ আছোঁ, শ্বিলঙলৈ গৈ আছোঁ। এনকাউণ্টাৰ আইডেণ্টি এইখন বাছতে আছোঁ আমি। বহুত মানুহ আছে, 60 মানৰ ওচৰা ওচৰি হ'ব আৰু চব মিলি পেলাই। তো গৈ আছোঁ, বলক, আপুনিও বলক আমাৰ লগত। গৈ আছোঁ একেবাৰে ৰাস্তাৰে, জানেই নহয় শ্বিলঙৰ ৰাস্তা, ক'বতো নালাগে, চবেই জানো। এটা গানেই আছে নহয়, টেক্সি গাড়ী লৈ যাম শ্বিলঙত। নাগাওঁ দে, বাকীখিনি নাগাওঁ নেকি? চবেই টোপনি, চাওক দুই এজনে সাৰি আছে। এইটো আমাৰ কণ ভাই, এজনী আমাৰ, অলক, চবেই টোপনি মাৰি আছে। ইমান দীঘলীয়া ৰাস্তা, একেবাৰে ৰাস্তা, সেইটো কাৰণে চাগে টোপনি মাৰি আছে। মজা জেগা, ধুনীয়া প্লেচ, চাওক। বতৰটো ভাল, বেয়া বতৰ নহয়, অকণমান ঠাণ্ডা আজি, সেইকাৰণে ভাল লাগিছে। বেছি দূৰ নাই দিয়কচোন, ভালোৱে এটা ৰাস্তা। মজা গৈ আছে, এয়া পালোঁ। আৰু আহি আমি প্ৰগ্ৰেম আৰম্ভ কৰিছোঁ। ইয়াতে অকণমান আপোনাৰ ব্লাৰ কৰি দিছোঁ, চৰি তাৰ কাৰণে। এইটো আমাৰ খেল হৈছিল, তিনিঠঙীয়া দৌৰ, চাওকচোন, আপোনালোকেও এনজয় কৰক। মনষ্টাৰ ডেইলি এটাকে মনষ্টাৰো খাব দিয়ে দুপৰীয়া, ভালো আৰু। গানৰ চাউণ্ডটো অকণমান কমাই দিছোঁ আৰু ভিডিঅ'টো অলপমান স্পীড বঢ়াই দিছোঁ, কাৰণ গানটো জানেই নহয়, বেলেগৰ গান ভিডিঅ'ত আপলোড কৰিলে, ইউটিউবত আপলোড কৰিলে কি হয় সেইটোতো মই ক'বই নালাগে। সেইকাৰণে ভিডিঅ'টো অলপ স্পীডটো অলপ বঢ়াই দিছোঁ আৰু আপোনাৰ গানটো চাউণ্ডটো একেবাৰে ল' ভলিউমত দি থোৱা আছে, চৰি তাৰ কাৰণে, বেয়া নাপাব গাইজ। বহুত ভাল লাগিছে আহি পেলাই, আহিব, আপোনালোকে আহিব। আমাৰ এইটো এটা কেম্প আছিল, ইউথ কেম্প আছিল, আমি সব সমনীয়া হয় ইয়াতে, গোটেই সমানে হয়, কিছুমান সৰু আছে বাৰু, একো নাই। এইটো আমাৰ ইউথ কেম্প আছিলে, থাকি ভাল লাগিল। লেডিজ জেন্টছ সব বেলেগ বেলেগকৈ আপোনাৰ থাকিব পাৰে, তো পাৰ্চনেল কাৰোবাক ৰুম লাগিলে তেনেকৈও ল'ব পাৰে। আপোনাৰ এই মাথাত পাগুৰি মাৰি বহি থকাজন মই হয়। ইয়াতে আমি এটা গানত শ্ব' এটাত আমি অকণমান হেৰি কৰিছোঁ, এক্টিভিটি কৰিছিলোঁ, তো তেনেকুৱা অভ্যাস নাই, তথাপিও ট্ৰাই কৰিছোঁ আৰু। চাওকচোন, এই বহি থকাজন মই হয় পাগুৰি মাৰি পেলাই, এইটো কাবালি গানত অকণমান অভিনয় কৰিছিলোঁ বাৰু। যি কি নহওক, চাওকচোন, চাই থাকোঁ ভিডিঅ'টো, এনজয় ভালেই হৈছে, ভাল এনজয় কৰিছোঁ। তিনিদিনত আৰু বেছি সময় নহ'ল, 3 দিন মাত্ৰ শ্বিলঙত, আৰু বহুত বৰষুণ, অহাৰ পৰা বহুত ঢেৰ বৰষুণ। গুৱাহাটীত চাগে বহুত গৰম, এতিয়া বহুত বৰষুণ দি আছে, এনি টাইম বৰষুণ। আমাৰ হল ৰুমত কামবোৰ হৈ আছে, ভালে লাগিল, আপোনালোকে চাই ভাল পাইছে চাগে নিশ্চয়। আহিব, আপোনালোকে আহিব, প্ৰত্যেক বছৰতে এনেকুৱা ইউথ কেম্প হয়, মই ভাবোঁ আপোনালোকেও আহি ভাল পাব, মই ভাল পাইছোঁ। আপোনালোকেও আহিব, ইয়াতে বহুত কিবা কিবি শিকিব পাৰি, অকল খেলা ধূলাই নহয়, বহুত কিবা কিবি আছে ইয়াতে, বাকী গোটেইখিনি ক'ব নোৱাৰোঁ। তিনিদিনীয়া কথা অকণমান সেই 5 মিনিট 4 মিনিটৰ ভিডিঅ'ত গোটেইখিনি শেষ কৰিব নোৱাৰি, তথাপি যিখিনি পাৰিছোঁ সেইখিনি আপোনালোকৰ আগত দিছোঁ মই। যদি কিবা ভুল হৈছে সেইটো আপোনালোকে বেয়া নাপাব, তাৰ কাৰণে মই যিখিনি পাৰিছোঁ সেইখিনি আপোনালোকক দেখুৱাইছোঁ। বহুত এনজয়, বহুত এনজয়, আপোনালোকক ক'লোঁ, আহি চাব, এবাৰ আহিব পাৰে, আপোনালোকে যোগাযোগ কৰিব পাৰে, আছে, আমাৰ মানুহ আছে, যোগাযোগ কৰিব পাৰে। যদি যায় এবাৰ মোক ক'ব, মই কৈ দিম বাৰু সিহঁতক, আমাৰ লিডাৰ আছে। আমাৰ এক্টিভিটি হয় আমাৰ হেৰিৰ ওপৰতে হয়, ধৰ্মৰ ওপৰত ভিডিঅ'টো ভাল পাইছে নিশ্চয়, লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব নাপাহৰিব।